মাধুরীমা আগবাইছে সানফ্রেস ডে হাইটনার স্কেলপ্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ বাবে আয়ুরইন নিউট্রিগ্রেইন টি টিভিএছ আপাচি আৰ টি চাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰীমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক সদায় থকাৰ দৰে আজিও আমি আমাৰ সৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে মেকআপ আৰ্ট ইষ্ট দিলীপ ফুকন মেকআপৰ সৰু সুৰা খুঁটি নাতি বহুতো কথা জানিবৰ বাবে আপোনালোকে দেৰি নকৰিব আজি সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ দিলীপ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ ময়ো পূজাৰ আগন্তুক পূজাৰ শুভেচ্ছা জনালোঁ অসমবাসীলৈ আপোনালৈয়ো থাকিল পূজাৰ বহুতো শুভেচ্ছা আৰু পূজাৰ বতৰ চলি আছে আৰু বিবাহৰ বতৰো আহিছে ৱেডিং ছিজনো আহি আছে গতিকে মেকআপ ৰিলেটেড বহুতো টিপছ আপোনাৰ পৰা আজি আমি ল'ম প্ৰথমতে জানিবলৈ বিচাৰিম পূজাত সকলো গৃহিণীয়ে ধুনীয়াকৈ সাজি সাজি কাচি ওলাই যাবলৈ সকলোৱে ভাল পায় মেকআপ কৰিও সকলোৱে ভাল পায় আৰু মহিলাসকলৰ অধিকাৰো নহয় জানো মেকআপ কৰাটো গতিকে মেকআপৰ সৰু সুৰা কথাত যদি আমি লক্ষ্য ৰাখোঁ তেনেহ'লে বহুত ধুনীয়া দেখুৱাব পাৰি নিজকে গতিকে ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰিব পাৰি অকণমান আভাস দিব নেকি প্ৰথমতে মই ক'ম স্কিন ট'নৰ ওপৰত স্কিনৰ ওপৰত মানে ধৰা হেৰ কালাৰৰ ওপৰত স্কিনৰ যিটো ট'ন হয় সেইটো অনুযায়ী মানে মেকআপ বেজটো ইউজ কৰা হয় আৰু যিহেতু এতিয়া বহুত গৰম পৰি আছে হা সেইটো কাৰণে মই ফাউণ্ডেশ্যন ইউজ কৰিবলৈ মই নকওঁ মই কনচিলাৰ ইউজ কৰিবলৈ ক'ম কাৰণ ফাউণ্ডেশ্যনটো কি হয় আমাৰ আমাৰ মানে অসমৰ হেৰি ৱেডাৰটো কি হৈছে অলপ অইলী হয় ফাউণ্ডেশ্যনটো হয়তো ঘাম ঘমাৰ পিছত

বা কাঞ্চিলাৰৰ মেটাৰ কৰে বেলেগ বেলেগ হয় হয় কেনেকুৱা ধৰণৰ ডাৰ্কলে কমপ্লেকশ্যনৰ বা যিবিলাক অকণমান ফেয়াৰ হয় বা দেখাত ধৰক অকণমান বেছিকৈ বগা তেওঁলোকে কেনেকুৱা কেনেকুৱা ধৰণৰ ষ্টিক এপ্লাই কৰিব একচুৱেলি কি হয় প্ৰত্যেক ষ্টিকৰ মোৰ নলেজ আছে চ' মই মানে কি মাৰ্কেটত এভেইলেবল হয় বিশেষকৈ গুৱাহাটীত মই আপাৰত আপাৰ আমাৰ আপাৰ আশ্ৰমত পাই নাপায় মই নাজানিম ষ্টিকবোৰ পেণ্ট ষ্টিকবোৰ ধৰা কালাৰ অনুযায়ী যি বেছি বগা মানুহে ধৰক এফ এছ থাৰ্টি এইট লগাব লাগে আৰু এফ এছ থাৰ্টি এইটটো এনেকুৱাকৈ ইউজ কৰিব লাগে প্ৰত্যেকৰ মানুহৰ হেৰি মুখৰ শ্বেপবোৰ অলপ বেলেগ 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 হয় কিছুমানৰ অভেল থাকে কিছুমানৰ গোল থাকে ৰোৱা ৰাউণ্ড থাকে চ' সেইটো কাৰণে মানে কি ষ্টিকটো মানে কি কৰিব লাগে গোটেই মুখখনতে লগাই ল'ব নালাগে চিক বৰ্ণবোৰত প্ৰথমতে ইউজ কৰিব লাগে চিক বৰ্ণবোৰত ইয়াত ইউজ কৰিব লাগে এই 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 পৰচনত এই নাকত ফ'হেড এই থুতৰি এনেকুৱাবোৰত ইউজ ইউজ কৰি স্মাচ কৰিব লাগে আঙুলিৰে আঙু আঙুলিৰে হা আঙুলি স্মাচ কৰিব নহ'লে স্পাঞ্জ ল'লেও হৈ যায় এনেকৈ কৰি অলপ মিলাব লাগে চ' এই বেইজটো যাতে এই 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 পৰ্চনটোলৈ নাহে সেইটো লক্ষ্য ৰাখিব লাগে এই বেজটো যদি এই পৰ্চনটোলৈ গুচি আহে তেতিয়া কি হয় মুখখন ফুলি যাব আৰু শকত লাগিব সেইটো কাৰণে কি হয় এই বেইজটো ইয়াৰ বেইজটো বেলেগ হয় এইটো কণ্ট্ৰলিং কৰিব লাগে চ' এইটো ব্ৰাউন পায় এন জি এন জি টু এন জি ওৱান পায় আৰু হয়তো হেৰি মেট আই চেডো মেট আই চেডো কালাৰ ব্ৰাউন কালাৰ ব্ৰাউন কালাৰ দি ব্লাছাৰ কৰিব পাৰে এই পৰ্চনবোৰ শকত মানুহৰ কাৰণে আৰু ক্ষীণ মানুহৰ কাৰণে লগাব পাৰে পূৰা বেজ লগাই ক্ষীণ মানুহৰ একদম ক্ষীণ মানুহৰ কাৰণে আৰু ক্ষীণ মানুহৰ কাৰণে মই চকুৰ হেৰি দিম যিবোৰ ক্ষীণ মানুহৰ ক্ষীণ হৈ যোৱা লগে লগে আমাৰ এই পতাবোৰ চকুৰ পতাবোৰ সোমাই যায় হা সোমাই যোৱা পতাবোৰত মানে কি আমি বেছি কণ্ট্ৰলিং কৰিব দৰকাৰ নাই গ'ল্ডেন বা চিলভাৰ ইউজ কৰিলে কি হয় চকুটো ওলাই অহা নিচিনা লাগে আৰু এই কিছুমানৰ এই পৰচনবোৰ বহুত সোমাই যোৱা থাকে হা প্ৰত্যেকৰে বেলেগ বেলেগ হয় চ' এই প'ৰ্চনবোৰত বেজ লগাব পাৰে শকত মই যি যিসকল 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 শকত হয় শকতমুখৰ গৰাকী হেৰিয়ে ছ' তেওঁহে মানে কি এই এই পৰ্চনটো কণ্ট্ৰলিং কৰিব লাগে মানে আৰু আইব্ৰ'ছ আইব্ৰ'ৰ বিষয়ে মই ক'ব পাৰোঁ ক'ব বিচাৰোঁ যিহেতু পূজা বতৰ হয় অলপ ডাৰ্ককৈ ইউজ কৰিব পাৰে যদি দিনত যদি আমাৰ আপাৰফালে দিনতো পূজা চাবলৈ যায় তেওঁলোকে মই তেওঁলোকক কওঁ অলপ ব্ৰাউন ইয়াৰ এই প মিডল পৰ পৰ্চনৰ পৰা ইয়াৰ ইয়াৰ পৰা ইয়ালৈ ব্লেক কৰিব পাৰে এই ফ্ৰণ্টৰ অলপ ব্ৰাউন কৰিব লাগে তেতিয়া নেচাৰেল লাগে দেখিবলৈ আদাৰৱাইজ এই ফ্ৰণ্টৰ পৰা যদি ব্লেক কৰে তেতিয়া আৰ্টিফিচিয়েল লাগে দেখিবলৈ সেইটো কাৰণে মই দিহা দিম ফ্ৰণ্টৰ ফ্ৰণ্ট চাইডটো ব্ৰাউন দি বেক চাইডটো ব্লেক যিটো হয় আই মেকআপটো কেনেকৈ কৰিলে ভাল দেখুৱাব ধুনীয়া দেখুৱাব সেই বিষয়ে যে আই মেকআপটোৱে মেটাৰ কৰে নহয় জানো অভাৰল লুকটো মুখখনৰ গতিকে আই মেকআপটো কেনেকৈ কৰিলে ধুনীয়া হ'ব চকু আমি জানিম সেই বিষয়ে ফোন কল ইতিমধ্যে এটা আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে কব পাৰো কি জানিবলৈ বিচাৰিছে আচ্ছা মই জানিব বিচাৰিছো মোৰ মানে মুখখন গুল গুল হয় ডাঙৰ তাৰমানে মুখখন অকণমান হয় নিশ্চয় নিশ্চয় জনাম এই বিষয়ে আপোনাক ধন্যবাদ জনাইছো ফোনটোৰ বাবে আৰু পূজাৰ বহুতো শুভেচ্ছা জনাইছো গতিকে মুখখন অকণমান ডাঙৰ ক্ষীণ দেখুৱাবলৈ অকণমান দীঘল দেখুৱাবলৈ বা কি হয় মই আগতে অলপ আগতে ক'লোৱেই মুখখন অলপ শকত বুলি কৈছে চ' সেইটোৱে বেজটো লগাওঁতে এই পৰ্চনটোত লগাব লাগে তেওঁ যদি চাই আছে মই নিজে দেখাই দিছো এই পৰ্চনটোত বেজ লগাওক এই তলটোলৈ আপুনি এই স্মাচ কৰি ব্লেণ্ড কৰি নাইকিয়া কৰি দিয়ক ইমানখিনিলে বেচটো এই পৰচনটোত লগাই এইডোখৰলৈ নাইকিয়া কৰি দিয়ক আৰু এইডোখৰত যদি তেওঁৰ ওচৰত থাকে হেৰি কনচিলাৰ হয়তো কনচিলাৰ নাথাকিব পাৰে তেওঁ হেৰি ব্ৰাউন আই চেডো মেট মেট কালাৰ এইডোখৰত ইউজ কৰিব পাৰে কণ্ট্ৰলিং কৰিব পাৰে এই এই পৰচনটো ন'জ নাকত নাকত লগাব লাগে আকৌ নাকটো কণ্ট্ৰলিং কৰিব পাৰে হেৰি ব্ৰাউন আই চেডো দি কণ্ট্ৰলিং কৰিব পাৰে এই পৰচনবোৰত আৰু সেই মানে কি বীজবোৰ ইয়াত হেৰি কৰি চিড বনাব লাগে অঁ এই চিড বৰ্ণবোৰত লগাই অলপ স্মাচ কৰিব লাগে কৰি মিলাই দিব লাগে ত' এই ফ'হেডবোৰতো লয় আৰু কিছুমানৰ কি হয় ফ'হেডবোৰ বহুত ডাঙৰ থাকে হা কি হয় কিছুমানে এনেকৈ ফাউণ্ডেশ্যন লয় লৈ মেলি গোটেই মুখখনত এনেকৈ লগাই লয় আৰু মই কিছুমান মেকআপ আৰ্টিষ্টৰ লক্ষ্য কৰিছোঁ তেওঁলোকৰ মানে এইটো অলপ মানে কি তেওঁলোকে নাজানে যে এই কপালখন গোটেই কপালখনত যদি ফাউণ্ডেশ্যনটো ছেইম ফাউণ্ডেশ্যনটো ইউজ কৰা হয় তেতিয়া আৰু ডাঙৰ দেখে ত' ফাউণ্ডেশ্যনটো প্ৰথমতে ফ'ৰহেড এইখিনিত লগাই এইখিনিৰ পৰা স্মাছ কৰিব লাগে এইখিনি কণ্ট্ৰলিং কৰিব লাগে

ব্লাচাৰ লগাই দিয়ে নাকটো কাটিব পাৰে আমি পুনৰ চকুৰ বিষয়টোলৈ আহিছো যিসকলৰ চকু দেখাত অকণমান সৰু তেওঁলোকে চকু ডাঙৰ দেখুৱাবলৈ বা অকণমান দীঘল চকু দেখুৱাবলৈ কি কৰিব পাৰে অ কিছুমানৰ এতিয়া চকুৰ প্ৰত্যেকৰ চকুৰ পতাটো আই লিডটো মানে কি বেলেগ বেলেগ ধৰণৰ কিছুমানৰ একদম সুমোৱা হয় কিছুমানৰ একদম স্পেচ সৰু হয় কিছুমানৰ একদম গোটেই ফুলা হয় সেই ফুলাক যিগৰাকী ফুলাৰ অধিকাৰী চকু গৰাকীৰ কথা মই কওঁ তেওঁ একদম মেট আই চেডো ইউজ কৰক গ্লিটাৰিছ বা ছিমাৰী আইেডো একদম ইউজ কৰিব নোৱাৰে আৰু যদি তেওঁ তলত কাজল লগাব পাৰে ডাৰ্ক কাজল লগাব লাগে পাৰে আৰু ব্ৰাউন বা ব্লেক আই চেডো মেট ব্লাছাৰ হেৰি ব্লাছাৰ বা আই চেডো হেৰি হেৰি প্লেটৰ কিছুমান ব্ৰাউন মেট পায় ইউজ কৰিব পাৰে তলত ডাঙৰ দেখাবৰ কাৰণে ওপৰত মাছ কাৰ লগাব পাৰে ওপৰত আই চেডুল মই নলগাবলৈ এইটো কাৰণে ক'লোঁ গ্লিটাৰী বা চাইনী আই চেডোল আৰু ফুলি উঠিব আৰু ফুলি উঠিব আৰু আৰু এক আৰু কি হয় চকু পতা যাৰ ডাঙৰ হয় তেওঁলোকে লগাব পাৰে চকু পতাটো ডাঙৰ এই পতাটোত তেওঁলোকে গ'ল্ডেন কাপোৰৰ অনুযায়ী একচুৱেলি গ'ল্ডেন ব্ৰাউন চিলভাৰ ব্ৰাউনটো বেছি প্ৰিফাৰ কৰোঁ মই আজিকালি মানে কি ট্ৰেণ্ড হৈ পৰিছে ব্ৰাউন আই চেড'টো ইউজ কৰা যিকোনো ড্ৰেছৰ লগতে যায় আৰু কি হয় কালাৰ মানে কি কিছুমানে পিংক ল'লে পিংক লগাই ব্লু হ'লে ব্লু লগাই সেইটো ট্ৰেণ্ড গ'ল এতিয়া সেইটো কাৰণে তেওঁলোকক অকল ব্লাউজ ব্ৰাউন আই চেডো ইউজ কৰিব নহ'লে গ'ল্ডেন গতিকে কাপোৰযোৰৰ বা কষ্টিউমযোৰৰ সৈতে মিলাব মিলোৱা ট্ৰেণ্ডটো এতিয়া নিশ্চয় আউট হৈ গৈছে শুৱনি দেখুৱাব কি কৰিব পাৰে সেইটো মানে কি কাজলটো চকু বেলেগ বেলেগ ধৰণৰ যিবোৰ নৰ্মেল হয় নৰ্মেল চকুবোৰত আইলাইনাৰটো সৰুকৈ লগাব লাগে আইলাইনাৰটো ডাঙৰকৈ লগালে চকু পতাটো সোমাই যায় আৰু ফুলি যায় যাৰ পতাটো ডাঙৰ হয় চকুৰ আই লিডটো যাৰ ডাঙৰ হয় তেওঁলোকে ডাঙৰকৈ আই লাইনাৰটো ইউজ কৰিব পাৰে যাক সৰু হয় তেওঁলোকে পাতলাকে ইউজ কৰিব লাগে মাছ কঢ়া ইউজ কৰিব লাগে একদম নেচাৰেলি আই চেডো এনেকে লগালে হৈ যায় এই এনেকৈ পুৰা ডাঙৰ পুৰা হেৰিটোত লগাই দিয়া লগে লগে ফুলি যাব যি যিকোনো আই চেডো লগালেও সেইটো কাৰণে আই লিডটোত লগাই হয় অকণমান লাউড হ'ব পাৰে নিশ্চয় হ'ব পাৰে আমি আৰু বহুতো কথা পাতিম পূজাৰ আৰু বহুতো টিপ্ ল'ম ৰিলেটেড কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয়ক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো মেকআপ আৰ্টিষ্ট দিলীপ ফুকনৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আমি চকুৰ কথাটো জানিলোঁ বেছটোৰ কথাটো জানিলোঁ বেছ কেনেকৈ কৰিব লাগে বেছ লগোৱাৰ পিছত নেক্সট আৰু কি কৰিব পাৰিম সেই বিষয়ে কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে ধন্যবাদ আপোনালৈ থাকিল মই এটা পূজা নৱমী দিছে গতিকে আপোনালোকে মেকআপৰ কথা যেতিয়া পাতি আছে মই আৰু এটা কথা সুধিব বিচাৰিছো যে এইবাৰ মানে অসুৰৰ মেকআপ বা মানুহে এ হেৰি সিংহ হব গতিকে এনেকুৱা কিবা কেৰেক্টাৰ মেকআপৰ বিষয়ে অকণমান কব নেকি বাৰু কেনেকে কৰিলে সুবিধা হয় নিশ্চয় নিশ্চয় জনাব এই বিষয়ে ধন্যবাদ যিহেতু ৰাতি হয় ৰাতি অলপ লাউড মেকআপ দৰকাৰ হয় এনেই মই নেচাৰেলিও পূজা চাবলৈ গ'লেও মই কৈছোঁ অকণমান লাউড কৰিব পাৰে পূজাত অলপ ভাল লাগে চ' তেওঁ ক'লে মানে ভাওনা ঋষিসকলে বা যিকোনো কেৰেক্টাৰ মেকআপৰ কথা ক'লে ত' সেইটোতো সম্পূৰ্ণ ডিফাৰেণ্ট একদম পূৰা টেলি বেলেগ মেকআপ হয় অলপ লাউড হ'বই লাউড লাউড যদি আপুনি মুখৰ মেকআপটোৰ কথা কওঁ তেতিয়া মানে কি লাউড হ'বলৈ হ'লে এফ এছ থাৰ্টি এইটটো তেওঁ ইউজ কৰিব পাৰে বেইজটো অলপ ডাঠকৈ ডাঠকৈ ইউজ কৰিব পাৰে চকুটকুবোৰ অলপ ডাৰ্ক কৰিব পাৰে যদি কেক্টাৰ ৱাইজ মানে কি ধৰক ঋষি মুনি এগৰাকীয়ে তেওঁ মানে কেনেকৈ হেৰি কৰিব দাঢ়ি চুলি সেইবোৰ মানে কি কেক্টাৰ মেকআপ যিগৰাকী যিজনে কৰিব সেইজনেতো নিশ্চয় হেৰি কৰিবই আৰু বাকীখিনি সেই আৰু অলপ লাউড হ'ব লাগে সকলো বস্তু অকণমান হেভী লুক এটা বিশেষ বিশেষকৈ আমি পুনৰ আহিছোঁ বিষয়টোলৈ যে আমি বেচটো কৰাৰ পিছত তাৰপিছত নেক্সট ষ্টেপটো কি হয় বেইচটো কৰাৰ পিছত পাউদাৰ লুজ পাউডাৰ বা কম্পেক্ট পাউদাৰ কম্পেক্ট পাউদাৰ বা লুজ পাউদাৰ লৈ পূৰা মুখত ভালকৈ যিটো ষ্টিক হয় বা অইলী যিটো ভাৱ থাকে সেই অইলী ভাৱটো একেবাৰে নাইকিয়া কৰি দিয়ক পূৰা মুখত পাউদাৰ লগাও পাউদাৰ লগাই আপুনি যদি ষ্টিক হয় তেতিয়া স্প্ৰে কৰিব পাৰে স্প্ৰেটো ৱাটাৰ স্প্ৰে ৱাটাৰ দি নহ'লে স্প্ৰে নহ'লেও অলপ হাতত পানী লৈ ষ্টিক লগালেহে কিন্তু ফাউণ্ডেশ্যন লগালে নহ'ব ফাউণ্ডেশ্যন লগালে ফাউণ্ডেশ্যনটোৱে ফাউণ্ডেশ্যনখিনি হেৰি কৰি দিয়ে আৰু পাউডাৰীখিনি বহাই দিয়ে আৰু যদি ফিক্সাৰ নাই তেতিয়া ৱাটাৰ ইউজ কৰিব লাগিব ষ্টিক লগালেহে ৱাটাৰ ইউজ কৰি ডেপ কৰি পাউডাৰ ভাৱ যিটো পাউডাৰ ভাৱ সেইটো নাইকিয়া কৰিব লাগিব তাৰপিছত আপুনি চকু চেলাৰী ড্ৰ কৰিব লাগে মই অলপ আগতে ক'লোঁ চেলাৰীটো এনেকুৱাকৈ ড্ৰ কৰিব লাগে যাতে নেচাৰেলি লাগে কিছুমানে একদম ডাৰ্ককৈ ক'লা কৰি লগাই লয় সেইটো মানে কি আৰ্টিফিচিয়েল লাগেই সেইটো মানে নেচাৰেলি লাগিবলৈ হ'লে এয়াৰ পৰা ব্লেক লগাব লাগে মিডলৰ পৰা ব্লেক লগাব লাগে ফ্ৰণ্ট চাইডটো ব্ৰাউন লগাব লাগে সেইটো সেইটো হৈছে প্ৰথম কাম তাৰ নেক্সট কাম হৈছে কণ্ট্ৰলিং কৰিব লাগে মেট ব্লাচাৰ দি মেট ব্লাষ্টাৰ পায় আই ছেডো মেট আই চেডো পায় ব্ৰাউন তেওঁলোকে কণ্ট্ৰলিং কৰিব লাগে লাগিব চকুৰ মিডল পাৰ্টত চকু আই লিডটোৰ মিডল পাৰ্টত কণ্ট্ৰলিং কৰিব লাগিব আৰু এপ্লিকেটৰ পায় এপ্লিকেটাৰে কণ্ট্ৰলিং কৰিব লাগিব তাৰপিছতে আই চেডুৰ কাম আহে চব চকুৰ প্ৰত্যেকৰ চকুৰ চেফ বেলেগ বেলেগ হয় সেইটো কাৰণে কিছুমানৰ একদম সুমোৱা চকু থাকে একদম ক্ষীণ ক্ষীণ লাগে চকুটো বহুত দলে সুমাই যোৱা চকু গৰাকীয়ে তেওঁলোকে গ'ল্ডেন বা চিলভাৰ আই চেডো ইউজ কৰিব পাৰে কি কি কৰিবলগীয়া থাকে অলপ হ'লেও লাগি যায় বেজ লাগি যায় পাউডাৰ লাগি যায় সেইটো কাৰণে কি কটনত অলপ পানী লৈ অলপ পানী লৈ ক্ৰীম লৈ প্ৰথমতে লিপচটো চাফা কৰোঁ লিপটো চাফা কৰে যদি ড্ৰাই কিছুমানে বহুত ড্ৰাই থাকে লিপষ্টিক লিপচটো ড্ৰাই থাকে সেইটো কাৰণে লিপষ্টিক লগোৱা আগতে তেওঁলোকে ক্ৰীমজাতীয় কিবা ধৰা বস্তু সেনেকুৱা লিপচটোত লগাই তাৰপিছত লাইন কৰিব লাগে আমি জানিম তাৰপিছত কি কি লিপষ্টিক বা কেনেকুৱা কেনেকুৱা কালাৰৰ লিপষ্টিক এতিয়া বৰ্তমান ইন হৈ আছে সেই বিষয়ে জানিম কিদৰে লগাব লাগে সেয়াও জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰদৰ্শক এইখিনিতে হ'ব হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাতুড়িমার সেই সংখ্যা আপোনালোকক স্বাগতম জানিয়েছি অনুষ্ঠানটির আজি আমি কথা পাতি আস মেকআপ আর্টিস্ট দিলীপ ফুকনৰ ফুকনের সহ আহতের পুনৰ কথা আমি লিপস্টিকর কথা পাতি আসলে লিপসর কথা পাতি আসার জান বিচারিম এটা কেনা কেন কালার ইন হৈ আছে লিপস্টিকর ক্ষেত্ৰত ইন বুলি লিপষ্টিকৰ কালাৰ ইন মানে মই কওঁ মানে প্ৰত্যেকৰ মেকঅভাৰৰ নলেজ বেলেগ বেলেগ কিছুমানে ডাৰ্ক ভাল পায় কিছুমানে লাইট ভাল পায় হা মই মোৰ ফালৰ পৰা ক'বলৈ ক'বলৈ গ'লে কিছুমানে স্মকী আই বহুত ভাল পায় স্মকি কৰে ড্ৰেছটোও লাউড হয় আৰু লিপষ্টিকটোও লাউড কৰে সেইটো কাৰণে মই তেওঁলোকক ক'ম যে মোৰ ফালৰ পৰা তেওঁলোকে মই ৰিকুৱেষ্ট কৰিম তেওঁলোকক যে ড্ৰেছটো লাউড হোৱা পিছত স্মকী আই চকুটো ব্লেক হোৱাৰ পিছত তাৰ লিপছটো যাতে নেচাৰেল ৰাখে বেচ কালাৰ তেতিয়া ক্লাছি লাগিব দেখিবলৈ ভাল লাগিব আদাৰৱাইজ কাপোৰযোৰ ৰঙা লিপছটো ৰঙা আকৌ স্মকী গোটেইখন ক কিবা এটা বেয়া হৈ যায় মেচিং মানে একদম বেয়া হৈ বেয়া লাগে সেইটো কাৰণে লিপছটো মই মই কিছুমানৰ কইনা হকো বা কিছুমান পাৰ্টি মেকআপ কৰিবলৈ গ'লে তেওঁলোকে লেট নাইট পাৰ্টি মেকআপ যিবোৰ মই কৰোঁ তেওঁলোকক মানে স্মকী চকুটো একদম পুৰা ব্লেক লাগে তেতিয়া মই তেওঁলোকক দিহা দিওঁ যে মই নিজেই ইউজ কৰাওঁ তেওঁলোকক যে আপোনালোকে লিপছটো একেবাৰে লাইট আৰু কিছুমানে ধৰক ৰেড ৰেড কাপোৰ এযোৰ ওপৰত তেওঁলোকে আকৌ পিংক কালাৰ লিপষ্টিক লয় সেইটো একেবাৰে বেয়া লাগে পিংক কালাৰযোৰ লগত পিংক কালাৰ লিপষ্টিক যাব গ'লেও নেচাৰেল কৰিলেও ভাল লাগিব বেছি ডাৰ্ক হৈ গ'লে বেয়া লাগে গতিকে সেইবোৰ কথা নিশ্চয় মন কৰিবলগীয়া হয় মেকআপ কৰোতে এতিয়া মুখমণ্ডলৰ মেকআপৰ পিছত নিশ্চয় ডিঙিৰ পৰ্শন খিনি খোলা হৈ থাকে যিহেতু গতিকে নিমিলা হৈ যায় কেতিয়াবা মুখখন বেছি বগা আৰু ডিঙিত অকণমান তেনে ক্ষেত্ৰত ডিঙিৰ খিনি বা ডিঙিৰ পৰ্চনখিনি আমি কি কৰিব পাৰো নাই প্ৰথমতে সেই বেজ লগাওঁতে মুখত লগোৱা পিছত এই চিক বৰ্ণবোৰত লগোৱা পিছত এইবোৰতো অলপ ফুটফুটকে লগাই ল'ব লাগে তাৰপিছত গোটেই মিলাই দিব লাগে এই পৰচনটোত আৰু কি হয় দিনৰ মেকআপ আৰু ৰাতি মেকআপ বেলেগ বেলেগ ধৰণৰ হয় বেজটো অলপ বেছি ইউজ কৰিব পাৰি দিনত একদম নেচাৰেলি একদম নেচাৰেল কৰিব লাগে যাতে স্কিনৰ লগত মিলি থাকে হাতৰ লগত মিলি থাকে এনেকুৱা হাত এনেকুৱাবোৰতো সাধাৰণতে মেকআপ কৰা নাযায় নেচাৰেলি অফিচ বা দিনৰ কিবা পাৰ্টি মেকআপ এটা হেৰি পাৰ্টি এটা এটা আছে পাৰ্টিত এটেণ্ড কৰিব লাগে বা অফিচ বা মিটিং এনেকুৱাবোৰলৈ যিসকলে যায় তেওঁলোকক মই ক'ম একদম নেচাৰেল মেকআপ এটা কৰিবলৈ সেই লাইট বেইজ বেজটো ইউজ কৰিব পাৰে কাৰণ কিয় প্ৰত্যেক প্ৰত্যেকৰে স্কিনবোৰ বেলেগ বেলেগ ধৰণৰ কিছুমানৰ স্পট থাকিব পাৰে সেই স্পটবোৰ থাকিবলৈ হ'লে বেজটো ইউজ কৰিব পাৰি সেই বেইজটো এনেকুৱাকৈ ইউজ কৰিব লাগে ট'ৰ্ন আপ নহয় ট'ন ডাউনো নহয় ট'ন আপ হ'লে বেছি বেয়া লাগি বেয়া লাগিব ট'ন ডাউন হ'লেও বেয়া লাগিব সেইটো কাৰণে যিটো স্কিনত মেটচ হয় সেইটোৱে ইউজ কৰিবলৈ মই দি পাতিম নিশ্চয় এতিয়া আহোঁ আমি চুলিখিনিলে মেকআপ কৰাৰ পিছত চুলিত এতিয়া কি কি কথাত গুৰুত্ব দিবলগীয়া হয় চুলিখিনি খোপা বান্ধিব চুলি মেলি থাকিব বা সেয়া কাপোৰৰ লগত বা শাৰী এখন পিন্ধিছে বা ঘাগৰা পিন্ধিছে বা লেঙ্গা চুলি পিন্ধিছে চালৱাৰ পিন্ধিছে সেইবোৰ কথাৰ ওপৰত লক্ষ্য ৰাখি পেলাই চুলিত খোপা বন্ধা বা মেলা বা চুলিৰ বিভিন্ন ষ্টাইলছবিলাকৰ কথা নিৰ্ভৰ কৰে নেকি হয় অবভিয়াচলি কৰে কিছুমানে ৱেষ্টাৰ্ণ ড্ৰেছবোৰ যেনেকৈ লং পেণ্ট পিন্ধিছে টি চাৰ্ট এটা পিন্ধিছে তেওঁলোকে চুলিখিনি খুলি ৰাখিব পাৰে নিট এণ্ড ক্লিন কৰি খুলি চুলিখিনি বা ষ্ট্ৰেট কৰি খুলি ৰাখিব পাৰে অলপ কাৰল কৰি খুলি খুলি ৰাখিব পাৰে বা এইটো অলপ এনেকৈ পাফ কৰি আজিকালি পাফটো উঠি গৈছে অলপ এনেকৈ কৰি চুলিখিনি এনেকৈ কৰি লোৱাৰ লগে লগে অলপ ঠেলি দিয়াৰ লগে লগে পাফ নিচিনা এটা হৈ যায় আৰু ক্লিপটো এনেকুৱাকৈ লগাব লাগে এইটো এনেকৈ কৰি